Hello everyone, welcome back to my channel. Aji vlog eta start korisu. Aji ami treasure le aisu. Marketer hoy ase. Ekpak mari ahu boli bhabilu aru. Etu karone olaisu eta abeli homoy. Apnalokoku dekham amar marketer keneke treasure. Aise jobosar aislu. Ekpak marislu aru hajenda log aji e sonali logor aisu. Tiklu. Ghar tu amoni leise ne olai saru tente sai thik video tu I'm popo da is na sai camera etia prathomote ami ahi parlor thumalo sonali sulikati ba asile tate ola humai leisu aru etia यार खेलना बस ये स्वेटर भी लग देखी सुने 1500 कॉले ऐतात पार्ट होगा इमानु भाल ना लगीले इमान खास ना लगीले मैं ऐसा ही पालू ही आरो इन्हें कि वगैरह साइज़ की किनोला से अरे नए भी चेन कैसे के एक सौ बीस এবৰে আৰু মেলাত জি জি উলাই ইনে চাই ভাল লাগে নেকিনিলেও এপাক নেমাৰিলেও ভাল নালাগে এয়া এটা ছেকশ্যন পাৰ্লৰ আছিলে ভাল লাগিছিলে পাৰ্লখিনি ইয়াৰিংছ এযো কিনিম ভাবিছিলোঁ পাৰ্লৰ কিন্তু দোকানীজনে ক'ত গ'ল বিচাৰি নাপালোঁ নাহিলে আৰু আমি এই ৰাস্তাতে বজাৰ বহে তাতে আমি ৰাজমা কিনি লৈছিলোঁ এয়া কেঁচাকে ৰাজমা পাই তেওঁলোকে অৰুণাচলৰ পৰা আনে আৰু প্ৰতি বুধবাৰ আৰু শনিবাৰে বহে বিহু আগতো যাব লাগিব তাত কিনিবলৈ খাবলৈ বহুত ভাল কোমল হয় ইটো ৰাজমা নিচিনা নহয় আৰু এয়া আমি নেক্সট দিনা বাৰ্থডে হয় আগৰ ভিডিঅ'টো দেখিছিলে আমাৰ লগত ফুৰিবলৈ গৈছিলে তাইৰ বাৰ্থডে হয় আৰু মই এই কেকটো তাইক গিফ্ট দিম সেইটো কাৰণে বনাই লৈছোঁ এই কেকটো আমি এতিয়া বাৰ্থডে ঘৰ পালোহি আৰু এতিয়া কেক কাটিবলৈ লৈছে
নতুনকে ফ্ৰেণ্ড হৈছে আৰু মাৰ্গেৰেটত নতুন ফ্ৰেণ্ড পাইছোঁ, বাৰ্থডে খাবলৈ মাতিলে, তাকে আহিছোঁ। ব্লগ নবনাওঁ বুলি ভাবিছিলোঁ, বনালোঁ আৰু। বাৰ্থডে গাৰ্ল, বাৰ্থডে গাৰ্ল ভিডিঅ'ত উঠা, বাৰ্থডে গাৰ্ল আজি ফটো নামাৰিলোঁ। এয়া বাৰ্থডে গাৰ্ল, তাইৰ নাম হৈছে কৰবি হালৈ, কৰবি হালৈ। অঁ, ইয়াৰ আগৰ ভিডিঅ'টো দেখিছে আপোনালোকে। অঁ, ওচৰৰে নতুন নতুন ফ্ৰেণ্ড হৈছোঁ। আৰু এয়া হৈছে বাৰ্থডে গাৰ্লৰ ভনীয়েক। প্ৰসাদ খাইছোঁ, ভাত পানী খাবলৈ আছে, আলহীবিলাকে খাই লৈছে, আমি অলপ পাছত খাম। চাই থাকিব ভিডিঅ'টো। হেল্ল' কবিতা বৰা, চাই দিয়া। আমি পুৰা প্ৰসাদ দবাইছোঁ, ব্লগত ওলাই ভাল পাইছে, ওলাই আছে কথা নহয়। এতিয়া চবে ফটো মাৰিবলৈ লৈছে আৰু চবে একদম চুলি বান্ধি আছিলে, ফটো মাৰিবলৈ খুলি চুলি লৈছে আৰু ফটোৰ পৰা ফল দিছিলে। ইমান হাঁহি উঠিছিলে তেতিয়া। ফটো মাৰিবলৈ পজ দিছোঁ আকৌ, আমি ফটো মাৰি লওঁ দেই। ফাইনেলি এতিয়া আমি খানা খাবলৈ লৈছোঁ আৰু খানা মেইন নহয় জানো, এতিয়া খাই লওঁ আমি তেন্তে। দাইল
আজি ভিডিওটো হিমানে বার্থডে হেক মেলা হেক সব দেখালো আপনালোকক আর আজি ভিডিওটো ইমানতে হেক করেছো তেনতে নতুন ভিডিওলে আর আহি আছো বিহু পায় আছেহি আর এতিয়া বাই বাই টেক কেয়ার।